অঘটন মাজুলীত পুনৰ অঘটন ফেৰীৰ পৰা পানীত জাপ দিছে এজন ব্যক্তিয়ে চলন্ত ফেৰীৰ পৰা জাপ দিছে এজন লোকে এম ভি ডিগাৰো নামৰ এখন ফেৰীৰ পৰা জাপ দিছে এজন ব্যক্তিয়ে এই মুহূৰ্তত জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ মাজুলীত পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে চলন্ত ফেৰীৰ পৰা পানীত পৰিছে এজন ব্যক্তি চলন্ত ফেৰীৰ পৰা জাপ দিয়াৰ সন্দেহ প্ৰকাশ কৰা হৈছে এই ব্যক্তিজনে জাপ দিয়া বুলি একাংশ উল্লেখ কৰিছে এম ভি ডিগাৰো নামৰ এখন ফেৰীৰ পৰা জাপ দিছে এজন ব্যক্তিয়ে নিমাতী ঘাটৰ পৰা কমলাবাৰীলৈ গৈ আছিল ফেৰীখন নিমাতী ঘাটত পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে পানীত পৰিছে এজন লোক মাজুলীৰ পৰা আহিছে এই ডাঙৰ খবৰ মাজুলীত পুনৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে ফেৰীৰ পৰা পানীত জাপ দিছে এজন লোকে ফেৰীৰ পৰা জাপ দিছে এই লোকজনে ডিগাৰো নামৰ জাহাজখনত এই ঘটনা সংঘটিত হৈছে বৰ্তমানো উদ্ধাৰ অভিযান অব্যাহত আছে যদিও লোকজনক বৰ্তমানো উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই এই মুহূৰ্তত জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ মাজুলীত পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে নিমাতী ঘাটত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা এম ভি ডিগাৰো নামৰ এখন জাহাজৰ পৰা জাপ দিলে এজন লোকে ব্ৰহ্মপুত্ৰত চলন্ত ফেৰীৰ পৰা জাপ দিছে এই লোকজনে ফেৰীৰ পৰা পানীত যিজন লোক পৰিছিল সেই লোকজনৰ বৰ্তমান সন্ধান লাভ কৰিব পৰা হোৱা নাই বহু লোক আছিল সেই ফেৰীখনত কিন্তু কি কাৰণত লোকজনে ফেৰীৰ পৰা জাপ দিলে সেয়া এতিয়াও ডাঙৰ প্ৰশ্নবোধক বহু আত্মহত্যা কৰিবৰ বাবে জাপ দিছে আন কিছু সংখ্যকে কৈছে যে অসাৱধানবশতঃ তেওঁ ফেৰীৰ পৰা পৰি গৈছে কিন্তু এতিয়াও প্ৰকৃত কাৰণ জানিব পৰা হোৱা নাই মাজুলীত পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে ফেৰীৰ পৰা পানীত পৰিছে এজন লোক চলন্ত ফেৰীৰ পৰা পানীত পৰিছে এই লোকজন ভৰা ব্ৰহ্মপুত্ৰৰ মাজত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে এম ভি ডিগাৰো নামৰ জাহাজখনত এই ভয়ংকৰ অঘটন সংঘটিত হৈছে এজন লোক চলন্ত ফেৰীৰ পৰা পানীত পৰি ৰৈছে নিমাতী ঘাটত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে কমলাবাৰীলৈ গৈ আছিল এই ফেৰীখন হয়তো যিজন ব্যক্তি পানীত পৰিছে তেওঁ হয়তো লাইফ জেকেট পিন্ধা নাছিল যিটো সময়ত প্ৰশাসনে কঠোৰ হৈ আছে যিটো সময়ত প্ৰশাসনে কঠোৰ ব্যৱস্থা কৰি দিছে যে সকলোৱে লাইফ জেকেট পিন্ধাটো বাঞ্ছনীয় সেইটো সময়ত কিয় এই ব্যক্তিজনে লাইফ জেকেট পিন্ধা নাছিল সেয়াও এতিয়া ৰহস্য আৱৰ্তত ব্যক্তিজনে আত্মহত্যা কৰিবৰ বাবে জাপ দিলে নে ব্যক্তিজন অসাৱধানবশতঃ পানীত পৰিল সেয়া কিন্তু এতিয়াও কোনেও জানিব পৰা নাই এই মুহূৰ্তত জনাই আছে গুৰুত্বপূৰ্ণ খবৰ মাজুলীত পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে ফেৰীৰ পৰা লোকে চলন্ত ফেৰীৰ পৰা পানীত পৰিছে এই লোকজন ডিগাৰো নামৰ জাহাজখনত সংঘটিত হৈছে এই ঘটনা নিমাতী ঘাটৰ পৰা কমলাবাৰীলৈ গৈ আছিল এই ফেৰীখন বৰ্তমান উদ্ধাৰ অভিযান অব্যাহত আছে কিন্তু এতিয়ালৈ সন্ধান লাভ কৰা নাই পানীত নিখোজ হোৱা ব্যক্তিজনৰ এই মুহূৰ্তত জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ পুনৰ মাজুলীত ভয়ংকৰ ঘটনা সংঘটিত হৈছে এজন লোক পানীত নিখোজ হৈছে চলন্ত ফেৰীৰ পৰা পৰি ৰৈছে এই ব্যক্তিজন নিমাতী ঘাটৰ পৰা কমলাবাৰীলৈ গৈ আছিল এই ফেৰীখন কিছু মুহূৰ্ত পূৰ্বে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে ভৰা ব্ৰহ্মপুত্ৰত এজন ব্যক্তি নিখোজ হৈছে ডিগাৰো নামৰ এখন ফেৰীত এই ব্যক্তিজন কমলাবাৰীলৈ গৈ আছিল আৰু হঠাৎ এই ব্যক্তিজন পানীত পৰি ৰয় কিন্তু বহুজনে সন্দেহ প্ৰকাশ কৰিছে যে ব্যক্তিজনে আত্মহত্যা কৰিছে কিন্তু প্ৰকৃততে ব্যক্তিজনে আত্মহত্যা কৰিছিল নে ব্যক্তিজন অসাৱধানবশতঃ পানীত পৰিল সেই কথা এতিয়াও জানিব পৰা হোৱা নাই আৰু ব্যক্তিজনে লাইফ জেকেট কিয় পিন্ধা নাছিল সেয়াও এতিয়া ৰহস্যৰ আৱৰ্তত কাৰণ মাজুলীৰ নিমাতী ঘাটত শেহতীয়াভাৱে যি দুৰ্ঘটনা সংঘটিত হৈছিল তাৰ পিছত প্ৰতিখন জাহাজত বা প্ৰতিখন ফেৰীত লাইফ জেকেট পিন্ধাটো বাঞ্ছনীয় বা বাধ্যতামূলক কৰি দিয়া হৈছিল তেনে ক্ষেত্ৰত এজন ব্যক্তিয়ে কিয় লাইফ জেকেট নিপিন্ধাকৈ ফেৰীৰে পাৰ হৈছিল সেয়াও এতিয়া প্ৰশ্নবোধকৰ মাজত এই মুহূৰ্তত জনাই মাজুলীত পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে ফেৰীৰ পৰা পানীত পৰিছে এজন ব্যক্তি চলন্ত ফেৰীৰ পৰা পানীত পৰিছে এই ব্যক্তিজন ব্যক্তিজনৰ এতিয়াও পৰিচয় লাভ কৰিব পৰা হোৱা নাই এম ভি ডিগাৰো নামৰ এই জাহাজখনত সেই ভয়ংকৰ ঘটনা সংঘটিত হৈছে নিমাতী ঘাটৰ পৰা কমলাবাৰীলৈ গৈ আছিল এই ফেৰীখন।